my dear children, আমি ইতিমধ্যে letter P লৈকে তাৰ সাউন্ডস বিলাক আমি শিকিলো নহয় জানো তেতিয়া হলে আজি আমি কৰপৰা আৰম্ভ কৰিম আজি আমি Q লেটাৰৰ সাউন্ডৰ বিষয়ে আমি পঢ়িম আহাচোন আমি চাও letter Q Q লেটাৰৰ সাউন্ডটো ক Q লেটাৰৰ সাউন্ডটো ক তোমালোকে শুনিছানে ডাক বিলাকে না কয় কোৱাক কোৱাক কয়নে কোৱাক কোৱাক কে মাতে গতিকে সেই Q টু বি কোৱাক সেইকাৰণে Q for queen Q for queen Q for question আমি question বুঝো না মানুহ প্ৰশ্ন বুঝো যে question so Q লেটাৰটো সাউন্ড হৈছে ক ইয়াৰ পিছৰ লেটাৰটো হৈছে R R লেটাৰটো সাউন্ড হৈছে ৰ ৰ আমি যে ৰ ৰ যে অসমীয়াত সেইটো R লেটাৰটোৰ সাউন্ড হৈছে ৰ সেইকাৰণে কি হয় R for rabbit R for rose R for rubber R for rat R for ribbon তোমালোকে ribbon মাৰা না চলি এই ribbon so R লেটাৰটোৰ সাউন্ড হৈছে ৰ ইয়াৰ পিছৰ লেটাৰটো তোমালোকে জানা কি হয় S ভাল লাগিছে দেখি খুব ধুনীয়া নহয় এইটো S লেটাৰটো সাউন্ড হৈছে শ আমাৰ শব্দ কেনে কৰে কৰে নে শ S লেটাৰটো সাউন্ড শ সেইকাৰণে কি হয় S for sunflower শ S for sunflower S for sun S for star S for school তোমালোকৰ স্কুল ওয়ার্ডটোৰ আগত কি থাকে S থাকে নে স্কুল সেইকাৰণে আমি শ উচ্চাৰণটো কৰো S for school ঠিক আছে ইয়াৰ পিছৰ লেটাৰটো হৈছে T T ট ট ট ট ট ট T লেটাৰটোৰ সাউন্ডটো হৈছে ট সেইকাৰণে কি হৈছে T for tiger আৰু T লেটাৰটো ইউজ হয় ওয়ার্ড কি আছে কোৱাচোন T for কি আছে আৰু tree আমি কোৱা না গছ tree T for tree T for tomato T for table T for tap T for telephone হয়নে তাহলে T লেটাৰটো সাউন্ড হৈছে ট আৰু আমি নেক্সট ভিডিওটোত আৰু নতুনকৈ চাৰিটা আমি লেটাৰৰ বিষয়ে শিকিম ধন্যবাদ